অসমৰ জলবায়ু হাঁহ পালনৰ উপযোগী বুলি কোৱা হয় আমাৰ স্থানীয় জাতৰ হাঁহ অধিক উৎপাদনশীল নহয় কিন্তু গৱেষণাৰ পৰা দেখা গৈছে যে খাকী কেম্পেল হাঁহ আমাৰ পৰিৱেশতো বছৰেই দুশৰ পৰা তিনিশটাকৈ কণী পাৰিব পাৰে বৰ্তমান বহু প্ৰগতিশীল পশুপালকে বাহিৰৰ পৰা খাকী কেম্পেল হাঁহ আনি পালন কৰা দেখা গৈছে খাকী কেম্পেল হাঁহৰ মূৰ আৰু ডিঙি উগ্ৰ খাকী ৰঙৰ হয় পাখিবোৰ সাধাৰণ খাকী ৰঙৰ মাইকী হাঁহ এজনীৰ ওজন দুই কেজিৰ পৰা দুই কেজি দুশ গ্ৰাম ওজনৰ হয় আৰু মতা হাঁহ এটাৰ ওজন দুই কেজি দুশ গ্ৰামৰ পৰা দুই কেজি চাৰিশ গ্ৰাম পৰ্যন্ত হয় খাকী কেম্পেল হাঁহৰ কণী আঠটাৰ পৰা দহটা আনি উমনিত বা কুকুৰাৰ দ্বাৰা উমনি দিয়াব পাৰি সিহঁতক ভালদৰে প্ৰতিপালন কৰি ডাঙৰ কৰি মূল হাঁহৰ জাক এটা গঢ়ি তুলিব পাৰি ঘৰত থকা দেচী হাঁহৰ জাকৰ পৰা দেশী মতাবোৰক আঁতৰাই পাঁচজনী হাঁহক এটা মতা খাকী কেম্পেল হাঁহ ৰাখিব লাগে খাকী হাঁহৰ সংমিশ্ৰণৰ ফলত হোৱা হাঁহবোৰক দুপচীয়া খাকী হাঁহ বুলি কোৱা হয় এই সংমিশ্ৰণৰ ফলত সৃষ্টি হোৱা হাঁহ পোৱালিবোৰ যেতিয়া ডাঙৰ হব তেতিয়া তাৰ পৰা দেশী হাঁহবোৰ পৰ্যায়ক্ৰমে আঁতৰাই পেলাব লাগে কিন্তু খাকী মতা হাঁহবোৰ ৰাখি থব লাগে অৱশ্যে কণী উমনি দিবলৈ ছজনীমান দেশী হাঁহ ৰাখি থব লাগে এনেদৰে দেশী হাজজাকক খাকী কেম্পেন হাঁহলৈ ৰূপান্তৰ কৰিব পাৰি আৰু এনে দুপচীয়া খাকী হাজাকৰ পৰা পোৱালি জগাই হাঁহৰ সংখ্যাৰ লগতে কণীৰ উৎপাদনো বঢ়াব পাৰি অসমৰ বহু কৃষকৰ ঘৰত পুখুৰী আছে লগতে জান জুইও আছে পুখুৰীসমূহৰ চাৰিওফালটো বেৰী অৰ্থাৎ হাঁহ ওলাই যাব নোৱাৰাকৈ বেৰা দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু পুখুৰীতে এটা গঁৰাল বনাই হাঁহ পালন কৰিব পাৰে হাঁহ পালন কামটো আমাৰ গ্ৰাম্য মহিলাসকলেও কৰিব পাৰে ই এটা লাভজনক ব্যৱসায় এজনী হাঁহে বছৰি প্ৰায় দুশটা কণী পাৰে তেন্তে বছৰি এজনী হাঁহৰ পৰা ভালেখিনি লাভান্বিত হ'ব পাৰে তদুপৰি মাংসৰ বাবেও হাঁহ এটা বা এজনী বিক্ৰী কৰিলে ভাল উপাৰ্জন পাব পাৰে অধিক তথ্যৰ বাবে অভিজ্ঞ পশুপালকৰ পৰামৰ্শ ল'বলৈ নাপাহৰিব নিউজ ডেক্স ৰিপৰ্ট অংকিত অসম